নাসাই শেহতীয়াকৈ এক তথ্য প্ৰকাশ কৰিছে, এক ৰিপৰ্ট প্ৰকাশ কৰিছে আৰু নিউয়ৰ্ক পোষ্টত এই ৰিপৰ্টটোৰ কথা সবিস্তাৰে বৰ্ণনা কৰা হৈছে। এতিয়া কথা হৈছে সেই ৰিপৰ্টটোত কি আছে? এখন চহৰ ধ্বংসৰ গৰাহলৈ গৈ আছে আৰু সেই চহৰখন অন্য চহৰ নহয়, সেই চহৰখন নিউয়ৰ্ক চহৰ। আমেরিকার নিউইয়র্ক শহর, যখন শহর বহুতরের বাবে সপন, যখন ভ্রমণ করবলে সুবিধা পাইছে তেওঁলোকৰ বাবে সুখানুভূতি, আর যখন এতিয়াও সেই শহরখনত ভ্রমণ করিম বলে ভাবি আছে তেওঁলোকৰ বাবে এতিয়াও নিউইয়র্ক শহর সপন। গতি সেই নিউইয়র্ক শহর ধ্বংসর গড়াহলে গতি করেছে বলে নাসার এক রিপোর্টত প্রকাশ পাইছে। আর সেই রিপোর্ট অনুযায়ী নিউইয়র্কর কিছু কিছু মুখ্য স্থান আছে যিসমূহ স্থানক নির্বাচিত করা হয়েছে যদিহে আগন্তুক দিনত ধুমুহা বা আগন্তুক দিনত যিকোনো প্রাকৃতিক দুর্যোগ আহে বা আগন্তুক দিনত যদিহে প্রকৃতিয়ে ধ্বংসলীলা আরম্ভ করে তেতিয়াহলে কিন্তু মুখ্যত এইকেইখন ঠাই ধ্বংসর গড়াহত আরম্ভণিতে বা প্রথমতেই পড়ব বা প্রথমতেই প্রভাবান্বিত হব। নিউইয়র্কর কোন কোন এই ঠাই যে প্রথমতেই প্রভাবান্বিত হব আমি এবার কই দিবলে বিচারিছো। সেই ঠাইকেইখন হৈছে লাঙ্গারডিয়া এয়ারপোর্ট, আর্থার এশ স্টেডিয়াম আর কোনি আইল্যান্ড। এই তিনিওখন ঠাই এনেকুৱা স্থানত নিৰ্মাণ কৰা হৈছে য'ত প্ৰথমতে ধ্বংস হোৱাৰ সম্ভাৱনা অধিক। নিউইয়ৰ্কৰ এই ঠাইসমূহ খুব কম সময়ৰ ভিতৰতে ধ্বংসৰ গৰাহলৈ গৈছে, অৰ্থাৎ খুব কম সময়ৰ ভিতৰত এটা হেঁচা পাইছে আৰু সেই হেঁচাটোত প্ৰায় এটা তথ্য অনুযায়ী দি দিয়া হৈছে যে কিমান মিলিমিটাৰ কেনেধৰণে প্ৰত্যেকটো বছৰতে তললৈ গৈ আছে আৰু ইয়াৰ একমাত্ৰ কাৰণ হৈছে ওজন। চহৰখনৰ ওজনৰ বাবে এই এক দুৰ্যোগ হোৱাৰ সম্ভাৱনা আছে। চহৰখনৰ ওজনৰ বাবে এনেকুৱা ধৰণৰ এটা হয়তো এটা সময় নাইকিয়া হৈ যোৱাৰ সম্ভাৱনা আছে আৰু সম্ভাৱনা এইবাবেই আছে কাৰণ তাত ডাঙৰ ডাঙৰ অট্টালিকা নিৰ্মাণ হৈ আছে বা নিৰ্মাণ কাৰ্যত ক'ৰবাত নহয় ক'ৰবাত এনেধৰণে নিৰ্মাণ কাৰ্য চলিছে য'ত পৃথিৱীয়ে সেই ভৰ সহিব পৰা নাই। এতিয়া কথা হৈছে যে 2016ৰ পৰা 2023 চনলৈ এই সময়ছোৱাত লাগাৰ্ডিয়া ৰানৱে আৰু আৰ্থাৰ এছ ষ্টেডিয়াম ক্ৰমশঃ 3.7 আৰু 4.6 মিলিমিটাৰ প্ৰত্যেক বছৰতে আমি যিধৰণে বুজালোঁ যে তললৈ গৈ আছে, অৰ্থাৎ গহ্বৰলৈ গৈ আছে, অৰ্থাৎ নিঃশেষ হোৱাৰ সম্ভাৱনা অধিক আছে। ৰিপৰ্টৰ অনুসৰি যে সমুদ্ৰ পৃষ্ঠৰ পৰা বা জলস্তৰ যিহেতু বৃদ্ধি পাইছে গতিকে নিউয়ৰ্ক চহৰখন সম্পূৰ্ণৰূপে শেষ হৈ যোৱাৰ বা ডুবি যোৱাৰ সম্ভাৱনা অধিক বৃদ্ধি পাইছে। সমুদ্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলতে নিউয়ৰ্ক চহৰৰ ধ্বংস হোৱাৰ সম্ভাৱনা অধিক বুলি এই ৰিপৰ্টত প্ৰকাশ পাইছে। এতিয়া কোৱা হৈছে যে এনেধৰণৰ যদি কিবা ঘটনা ঘটে, এনেকুৱা ধৰণৰ যদি প্ৰাকৃতিক দুৰ্যোগ আহে তেতিয়াহ'লে কিন্তু ধন জন বা সা সম্পত্তি ৰক্ষা কৰাৰ সম্ভাৱনা খুব কম আছে। এইখিনিতে উল্লেখ কৰিব পাৰি যে ছুপাৰ ষ্ট্ৰম চেণ্ডিয়ে 2012 চনত এক ধ্বংসলীলাৰ সৃষ্টি কৰিছে, এক ধ্বংসলীলা আৰম্ভ কৰিছিল আৰু ইয়াত দেখিবলৈ পোৱা গৈছিলে যে তাত আমি কৈছোঁৱে যে সম্পত্তি বচোৱাৰ ক্ষেত্ৰতে হওক বা তাত যিমান জনসংখ্যাৰ ক্ষেত্ৰতে হওক, জন ধন এই সকলোবোৰ বচোৱাৰ ক্ষেত্ৰত ৰক্ষা কৰাৰ ক্ষেত্ৰত প্ৰায় বিফল হৈছিল, এক প্ৰকাৰ বিফল হৈছিল, এক প্ৰকাৰ এটা চেলেঞ্জ হৈ পৰিছিল। নিউয়ৰ্ক চহৰখনৰ ওজন কিমান জানেনে? নিউয়ৰ্ক চহৰখনৰ ওজন হৈছে 1.7 ট্ৰিলিয়ন পাউণ্ড, 1.7 ট্ৰিলিয়ন পাউণ্ড। আৰু এইখিনিতে আন এটা কথা উল্লেখ কৰিব পাৰি যে নিউয়ৰ্ক চহৰখনৰ 1 মিলিয়নতকৈ অধিক অট্টালিকাৰ ওজন হৈছে প্ৰায় 1.7 ট্ৰিলিয়ন পাউণ্ড। আৰু এইসমূহে কাৰণ হৈছে যাৰ বাবে হয়তো যিহেতু আমি কৈছোঁৱেই যে সমুদ্ৰৰ জলস্তৰ যিহেতু প্ৰাকৃতিকভাৱে বৃদ্ধি পাই আহিছে গতিকে অনাগত দিনত যদি এনেকুৱা ধৰণৰ ষ্ট্ৰম আহে, ধুমুহা আহে তেতিয়াহ'লে কিন্তু ৰক্ষা কৰাৰ ক্ষেত্ৰত যথেষ্ট সমস্যা আহি পৰিব বা ৰক্ষা কৰিব পৰা নাযাব।